ঢকুয়াখনত খহনিয়ার কালান্তক রূপ। ক্যামেরার সন্মুখতেই খহি পড়িল এটা পকিপথ। সামধরা নদীর বুকুত জাহ গল গড়কাপ্তানি পথটো। চাওক এই দৃশ্য। ঘিলামৰা গুগামুখ ৰাজ্যিক ঘাইপথৰ পৰা বিলমুখ অঞ্চল সংযোগী গড়কাপ্তানি পথটোৰ কাষত যোৱা বছৰৰ প্ৰায় সামধ্ৰ নদীয়ে খহনীয়াৰ সৃষ্টি কৰি আহিছিল। কিন্তু খহনীয়া প্ৰতিৰোধৰ বাবে প্ৰশাসনে লোৱা নাছিল উপযুক্ত ব্যৱস্থা। ইয়াৰ ফলতেই শুকুৰবাৰে বিয়লি সংঘটিত হয় এই ঘটনা। পথচাৰী অহা যোৱা কৰি থকা সময়তেই খহি পৰিল পথটো। আজি দক্ষিণ বাংকেলেং কেশুগুড়ি ওটো আপোনাৰ থানলৈকে যাব পৰা এটা মহত্ব গুণী আমাৰ বাসুদেৱ থানলৈ এটা শ্বৰ্টকাট এটা ৰাস্তা হয়, পি ডব্লিউ ডি আণ্ডাৰত গঠিত হোৱা এটা ৰাস্তা। অতীত দুখ অনুভৱ অনুভৱ কৰিছোঁ। আজি কলেজৰ ষ্টুডেণ্ট আছে, যথেষ্ট অহা যোৱা কৰা ব্যৱসায় ক্ষেত্ৰত হওক, বাণিজ্য ক্ষেত্ৰত হওক, আজি খেতিয়কসকলৰ দুৰ্গতন এই মথাৰীৰ ক্ষেত্ৰত আমি বাৰম্বাৰ কৈ আছিলোঁ। অতি দুৰ্ভাগ্যৰ কথা, আজি আপোনালোকে আহি থকাৰ পথটো এতিয়া সম্ভৱ চাইকেলখন নিবলৈও মানে অসুবিধা এটা এনেকুৱা ঘটনা এটা হৈ আছে। সেইটো কাৰণে মই চৰকাৰ অনুৰোধ জনাইছোঁ এইটো ক্ষেত্ৰত পদক্ষেপ লৈ আজি হাজাৰ হাজাৰ মানুহক এইটো অহা যোৱা কৰা পথটোৰ ক্ষেত্ৰত অকণমান নিৰামতি কৰি চকু কাণ দিয়ে যেন। সদাব্যস্ত এই পথটোৰে এতিয়া বন্ধ হৈ পৰিছে যাতায়ত। সমস্যাত পৰিছে কেইবাখনো গাঁৱৰ বাসিন্দা। ঢকুৱাখনাৰ পৰা প্ৰতাপ দত্তৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।